ইফালে পবিতৰা অভয়াৰণ্যটো ব্ৰহ্মপুত্ৰৰ বানে লৈছে সংহাৰী ৰূপ। ইতিমধ্যে অভয়াৰণ্যখনৰ 80% ডুব গৈছে পানীত। কমাৰপুৰ, তামুলী, ডুভা, হাঁহচৰা, শিলডুবি আদি বন শিবিৰ পানীৰ তলত। মায়ং, ৰাজচক্ৰৰ প্ৰায় 40খন গাঁও পৰিছে বানৰ কবলত। ঠাই ঠাই বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ ব্যৱস্থা। আৰু এই সন্দৰ্ভত সামগ্ৰিক পৰিৱেশ দেখুৱাব সাংবাদিক নজৰুল ইছলামে। হয়, মই এই মুহূৰ্তত উপস্থিত আছো পবিতৰা অভয়াৰণ্যৰ যিটো কমাৰপুৰ আৰু তামুলীডুবা এলেকা, এই উক্ত অঞ্চলত মই উপস্থিত আছো। আৰু আজি আমি দেখুৱাম ব্ৰহ্মপুত্ৰৰ বানে এই অঞ্চলত কিদৰে সংহাৰী ৰূপ ধাৰণ কৰিছে। এফালে পবিতৰা অভয়াৰণ্যৰ প্ৰায় 80% এলেকা জলমগ্ন হৈছে, আৰু আনটো পাৰে মায়ঙৰ যি বুঢ়া মায়ং এলেকা, যিটো বিস্তীৰ্ণ অঞ্চল, আমি ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছোঁ বানে কিদৰে সংহাৰী ৰূপ ধাৰণ কৰিছে। এয়া চাওক, প্ৰতিখন পথাৰ ইতিমধ্যে জলমগ্ন হৈ পৰিছে। মায়ঙৰ যি পকৰীয়া, ঘগুৱা, মনোহা মৌজাৰ লগতে এই অঞ্চলটো এক প্ৰকাৰ জলমগ্ন হৈ পৰিছে। ঠায়ে ঠায়ে পথ যোগাযোগবিলাক বিচ্ছিন্ন হৈ পৰিছে। যিবোৰ উপপথ আছে, সেই পথবিলাকত যোগাযোগ বিচ্ছিন্ন হৈ পৰাৰ ফলত ৰাইজৰ যথেষ্ট অসুবিধা হৈছে। আমাৰ লগত এগৰাকী মায়ঙৰ ব্যক্তি আছে, তেখেতৰ সৈতে জানিব বিচাৰিম। ছাৰ, মায়ঙত কেনেকুৱা আপোনালোকৰ এই অঞ্চলত বান পৰিস্থিতি, আজিৰ দিনটো কেনেকুৱা হৈ আছে? নমস্কাৰ। গোটেই মায়ং অঞ্চলটোৱে প্ৰায় জলমগ্ন হৈ পৰিছে। আপোনালোকে এইফালে চালে দেখিব, এইখন এখন বিশাল পথাৰ। এই পথাৰখনত মায়ং অঞ্চলৰ ৰাইজে বড়ো খেতি কৰে, আৰু আপোনালোকে জানে মায়ং বিশেষকৈ বড়ো খেতিৰ কাৰণে বিখ্যাত। কিন্তু অতি পৰিতাপৰ বিষয় যে এই মানুহে ধান ভালকৈ চপাবলৈকে নাপালে, হঠাৎ কালি পানীটো আহি পেলাই গোটেই বুৰাই পেলালে, যাৰ ফলত এতিয়া গোটেইবিলাক পানীৰ তলত ধান পৰি আছে। তাৰোপৰি এই গোটেই বিভিন্ন ঠাইত মানুহৰ ঘৰ দুৱাৰ পৰ্যন্ত বুৰ গৈছে। অকণমান আগত আপোনালোকে দেখিব যে গৰু, মহ, মানুহ সববিলাক আহি ৰাজপথত আহি বাঁহ ল'ব লগাত পৰিছে। তেওঁলোকৰ ঘৰ ইতিমধ্যে বুৰ গৈছে। আৰু তাৰ সমান্তৰালকৈ আমি দেখুৱাম এশিঙীয়াগড়ৰ বিচৰণভূমি পবিতৰা অভয়াৰণ্যখনৰ এটা সামগ্ৰিক পৰিৱেশ। অভয়াৰণ্যখনৰ প্ৰায় 80% এলেকা জলমগ্ন হৈ পৰিছে। পবিতৰা অভয়াৰণ্যৰ শেহতীয়া বান পৰিস্থিতিৰ দৃশ্য। নজৰুল ইছলাম, আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ। আমি